Hello friends, কি খবৰ আশা কৰিছো আপোনালোক ভালে আছে জ্যোতিকা মিক্সৱেটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো फ्रेंड्स আজি লৈ আহিছো এটি সুন্দৰ ভিডিও একেবাৰে সৰু ভিডিও হ'ব আপোনালোকে স্কিপ নকৰি ভিডিওটো চাবচোন আৰু फ्रेंड्स মই আপোনালোকে মন কৰিছে মই বিভিন্ন ধৰণৰ ফেব্ৰিকৰ বা ব্লক প্ৰিন্টে হওক বা ওয়াস্টেড মেটেৰিয়েলে হওক বা আৰ্টৰে হওক বিভিন্ন ধৰণৰ ভিডিও আপোনালোকলে দি আহিছো নহয়নে আৰু বিভিন্ন ধৰণৰ পেলনিয়া বা বাহৰ সুঙৰ পৰা বনোৱা ফুলদানি মানেকুৱা ওয়াস্টেড যিকোনো কাম আপোনালোকক দিছো আজি আপোনালোকলৈ লৈ আহিছো মই কেইদিনমানৰ আগতে ওয়াল হেংগিং কৰি দেখুৱাইছিলো এখন শীতল পাটি মানে বেয়া হৈ গৈছিলে তাৰ পৰা মই বিভিন্ন ধৰণৰ ওয়াল হেংগিং কৰিছিলো কেইটামান আপোনালোকৰ লগত শেয়াৰ কৰিছো আৰু কিছুমান আপোনালোকৰ লগত শেয়াৰ কৰা নাছিলো আজি फ्रेंड्स আপোনালোকৰ লগত শেয়াৰ কৰি মইনো কি ধৰণৰ ওয়াল হেংগিং কৰিলো আৰু মোৰ বেক সাইডে দেখিছে নহয় এয়া ওয়াল হেংগিংয়ে এয়া পেলনিয়া আমাৰ যেটো মাটকা চাই আছিল বহুতে হয়তো ভিডিওটো চাইছে যি সকল নতুন ভিউয়াৰ্স তেওঁলোকে চোৱা নাই হয়তো যদি নাই চোৱা চাবচোন আৰু বিভিন্ন ধৰণৰ কণীৰ প্লেটৰ পৰা বনোৱা মানে ওয়াল হেংগিংয়ে হওক বা ওয়াস্টেড ঢাকনি সমূহৰ পৰা বনোৱা বা বিভিন্ন পেলনিয়া খাৰুৰ পৰা বনোৱা ডিছৰ পৰা বনোৱা বিভিন্ন ধৰণৰ ওয়াল হেংগিং মই কৰি আগতে আপোনালোকৰ লগত শেয়াৰ কৰিছো আজি মই শীতল পাটিখনৰ পৰা কেনেকুৱা ধৰণৰ ওয়াল হেংগিং কৰিলো কিমান কিটা কৰিলো একেলগে আপোনালোকক দেখুৱাও আহকচোন फ्रेंड्स এই চৰাইটো দেখিছে যে এইটো কণীৰ খোলাৰ পৰা বনোৱা চৰাই আৰু ইয়াতে যেটো ৰং দিছো এক্ৰিলিকৰ ৰং আৰু এই পাত আৰু ফুলসমূহ মই ওয়াল পুটি দি কৰিছিলো আগতে দেখুৱাই ৰাখিছো আৰু এই ভিডিওটো আপোনালোকে দেখিছে কেনেকৈ বনাইছো फ्रेंड्स আগৰ ভিডিওসমূহত দেখুৱাইছো কেনেকৈ শীতল পাটিখনৰ পৰা মই পেলনিয়া শীতল পাটি আছিল সেইখনৰ পৰা বাহৰ ফুলদানি বনাইছিলো আৰু ওয়াস্টেড এটো হৈছে মিঠাইনা টেমা আৰু ইয়াতে হেতু এটা বনাইছিলো ইয়াতে আপোনালোকে মানি প্লেন্টটো লগাব পাৰে বা বস্তু ৰাখিব পাৰে এনেকৈ বনাইছিলো সকলোবোৰ একেলগে দেখুৱাইছো আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ চাই থাককচোন ডিছৰ পৰা বনোৱা ওয়াল হেংগিং দিছো ভিডিও খাৰুৰ পৰা বনোৱা বহুত আছে এনেকুৱা এই বাহৰ পৰা বনোৱা ওয়াল হেংগিং এই কণীৰ প্লেট দি কৰা আগতে দেখুৱাইছো এইবোৰ ফুল কৰি এতিয়া এনে फ्रेंड्स দেখিলে নে কিমান ধুনীয়া বস্তুসমূহ আমি পেলনিয়া বস্তুৰ পৰা কৰি উলিয়াব পাৰো আৰু এনেকৈ আপোনালোকে গৃহ সজ্জা কৰিব পাৰে আসলতে তাৰে কিছুমান আভাস লৈ মই ভিডিওসমূহ লৈ আহো আৰু ভিডিওটো চাই কেনে পালে ক'বলৈ নাপাহৰিব বহুতে মোৰ ভিডিও চাই এতিয়াও চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থব যাতে মোৰ আহিব লগা ভিডিওসমূহৰ নটিফিকেশনসমূহ আপোনালোকে পাই থাকে তেনেহলে फ्रेंड्स আজিলৈ আহিছো পুনৰ নতুন কাম লৈ আকৌ অহা প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছো নমস্কাৰ